যেতিয়াই অসম পুলিচৰ ৰিজাল্টৰ ডেট দি দিলে মুখ্যমন্ত্ৰী মহোদয় বহুত কেণ্ডিডেটক এটা কথা কৈ দিলে আৰু সেই কথাটোক লৈ মানে বহুত কেণ্ডিডেটৰ চিন্তা হৈ পৰিল যে ন তাৰিখে যদি আমাৰ অসম পুলিচৰ ৰিজাল্টটো দি দিয়ে আমি দহ তাৰিখে কেনেকৈ যাম কাৰণ মুখ্যমন্ত্ৰী মহোদয়ে এইটোও কৈছে যে আমি ন তাৰিখে ৰিজাল্ট দি দহ তাৰিখে এপইণ্টমেণ্ট দিম আৰু সেই সন্দৰ্ভত বা যিখিনি ওচৰ বা আশে পাশে যিখিনি নগাঁও মৰিগাঁও বা হোজাই বা যিখিনি গুৱাহাটীৰ যি যি সেই নলবাৰী ছাইডৰ হওক যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ চিন্তা ইমান নাই কিন্তু যিখিনি দূৰৰ কেণ্ডিডেট আছে শিলচৰ এৰিয়া বাকী যোৰহাটৰ ডিব্ৰুগড় শিৱসাগৰ সেই কেণ্ডিডেটখিনি আমাৰ গুৱাহাটী আহিবলৈ বহুত অসুবিধাৰ সন্মুখীন হ'ব কাৰণ ন তাৰিখে ৰিজাল্ট দিলে দহ তাৰিখে আহিবলৈ বহুত কেণ্ডিডেটৰ অসুবিধাৰ সন্মুখীন হ'ব ট্ৰেইন নেপাব বা গাড়ীৰ অসুবিধা হ'ব পইচাৰো অকণমান অসুবিধা চলিব নিশ্চয় গতিকে সেই সন্দৰ্ভত মানে ন তাৰিখে ৰিজাল্টৰ ডেটটো পোৱাৰ লগতে বহুত কেণ্ডিডেটৰ মানে একদম চিন্তা হৈ পৰিছে ডিপ্ৰেশ্যন হৈ পৰিছে মানে যে এইটো সম্ভৱ হয় জানো বা কেনেকৈ আমি যাম কাৰণ সকলোৱে এটা সপোন থাকেই কাৰণ সপোনটো মানে হৈ পৰিছে আজি দুই এক বছৰৰ মানে দুটা বছৰৰ ভিতৰত কাৰণ অসম চৰকাৰে যেতিয়া যেতিয়াৰ পৰাই এক লাখ বা ডেৰ লাখ যি চাকৰি চিন্তা চৰ্চা কৰি বা যেতিয়াৰ পৰাই নিযুক্তি কাম আৰম্ভ কৰিছে সেই মৰ্মে গুৱাহাটীৰ খানাৰ পৰা নিযুক্তি মেলা পাতি পেলাই একেলগে গোটেইখিনি নিযুক্তি এক লগ কৰি পেলাই এপইণ্টমেণ্ট সেই গুৱাহাটীত দি দিয়ে গুৱাহাটীত দি দিয়ে গতিকে সেই হিচাপত চাবলৈ গ'লে ঠিক এইবাৰো প্ৰায় চল্লিছ পঞ্চাছ হাজাৰ মানে নিযুক্তিৰ বা বিভাগীয়া পষ্টৰ এপইণ্টমেণ্ট গুৱাহাটীত দি দিব দহ তাৰিখে গতিকে সেই হিচাপত আমাৰ ন তাৰিখে ৰিজাল্টটো দি আমাৰ দহ তাৰিখে কেনেকৈ যাম বহুত অসুবিধাৰ সন্মুখীন হৈ যাব কেণ্ডিডেটখিনি সেইটো কাৰণে মোক কৈ আছে দাদা হয় জানো বা দিব জানো তোমালোকে চিন্তা কৰিব নালাগে ডেটটো মোৰ হিচাপত যদি ক'বলৈ যাওঁ ডেট তোমালোকক আগুৱাই দিবই আৰু সেই কথাখিনি মুখ্যমন্ত্ৰী মহোদয়ে জানে মুখ্যমন্ত্ৰী মহোদয়ে জানে যে তোমালোকৰ ডেটটো আগুৱাই দিবই কাৰণ ন তাৰিখে ৰিজাল্ট দি দহ তাৰিখে কেণ্ডিডেটখিনি আহিব কেনেকৈ কাৰণ নিযুক্তি মেলা পাতিব কাৰ কাৰণে কেণ্ডিডেটখিনিৰ কাৰণেতো আহিব যদি তেওঁলোকে যদি আহিব নোৱাৰে আমি ইয়াত নিযুক্তি মেলা কি কাৰণে পাতিম গতিকে সেই কথাখিনি নিশ্চয় চিন্তা চৰ্চা কৰিব আৰু কেণ্ডিডেটক এই হিচাপতে এই ডেটটো দিলে যে ইমান যে ফিক্স হৈ উঠিব যে ন তাৰিখে যে ৰিজাল্ট দিব সেইটো কোনো গেৰেণ্টি বা ভৰসা নাই আৰু অফিচিয়েলভাৱে খুব সোনকালে ডেট মেনচন কৰি ছেপ্টেম্বৰ লাষ্ট উইকমানলৈ তোমালোকে ৱেইট কৰা ছেপ্টেম্বৰ লাষ্ট উইকমানলৈকে তোমালোকে ৱেইট কৰা একদম ৰিজাল্ট ফাইনেল ৰিজাল্ট পাই যাবই বাকী ন তাৰিখে যে ৰিজাল্ট দিব এইটো ইমান আমি এতিয়া নাভাবোঁ যে দিবই কাৰণ সেইটো তেওঁ জানে ডেট আগুৱাই দিবই খুব সোনকালে নটিছ মাৰিব ছেপ্টেম্বৰ লাষ্ট টুইকলৈ তোমালোকে ধৰি থোৱা ৰিজাল্ট পাই যাবা এতিয়া চিন্তা কৰিব নালাগে ইমান বিশেষ কাৰণ জানাই যে আজি দহদিন পোন্ধৰ দিনমান আগলৈকে মুখ্যমন্ত্ৰী মহোদয়ে ৰিজাল্টৰ সন্দৰ্ভত কি কৰিছিলে আমি ৰিজাল্টটো এনেকৈ দিম পাঁচ বা ছদিন আগত আমি ৰিজাল্টটো দি দিম মানে এপইণ্টমেণ্ট দিয়া পাঁচ বা ছদিন আগত আমি ৰিজাল্টটো দি দিম তাৰপিছত দহ তাৰিখে এপইণ্টমেণ্টখন ল'বগৈ ধুনীয়াকৈ পাৰিবা কিন্তু আকৌ আজি তিনি চাৰিদিনমান একেটা কথাই কৈ আছে বহুত কেণ্ডিডেটক বহুত জেগাত বিভিন্নজনক কেণ্ডিডেটক কৈ আছে যে আমি ন তাৰিখে ৰিজাল্ট দিম দহ তাৰিখে এপইণ্টমেণ্ট দিম গতিকে সেই সন্দৰ্ভত মানে বহুত কেণ্ডিডেটৰ মানে এতিয়া চিন্তা হৈ পৰিছে কাৰণ চিন্তা হোৱাটো স্বাভাৱিক এইটো হ'বই কাৰণ মানে বহুত কেণ্ডিডেটৰ এতিয়া এটা সপোন কাৰণ গুৱাহাটীত গৈ এপইণ্টমেণ্টখন মানে লোৱাগৈ এটা সপোন কাৰণ জানাই এই নিযুক্তি মেলা পাতিছে কেণ্ডিডেটৰ কাৰণে গতিকে বহুত কেণ্ডিডেট এতিয়া ভাবি আছে যে আমি গুৱাহাটী যাম বা বিভিন্নজনে ভাবি আছে বিভিন্নজনৰ লগ পাম একেলগে যাম আমি গুৱাহাটী সেই ডেটটোলৈ আমি অপেক্ষা কৰোঁ বা চি এম চাৰৰ সন্মুখীন হ'ম বা এখন মিটিঙত অংশগ্ৰহণ কৰিম সেই বা মা দেউতাক লগত লৈ যাম এনেকুৱা ধৰণৰ সপোনবিলাক সকলোৰে লগত জড়িত হৈ থাকে কিন্তু এই সপোনখিনি যে তোমালোকৰ নিৰাশা হ'ব তেনেকুৱা নহয় সপোনখিনি তোমালোকৰ বাস্তৱত পৰিণত হ'বই তোমালোকে খুব ধুনীয়াকৈ দহ তাৰিখে তোমালোকে এপইণ্টমেণ্টখন ল'বলৈ যাব পাৰিবা গুৱাহাটীত সেইটো একদম নিশ্চিন্ত থকা তোমালোকৰ ছেপ্টেম্বৰ শেষৰ ফালে ৰিজাল্ট আহি যাব আৰু এপইণ্টমেণ্টখন এই হিচাপত দিব মানে প্ৰত্যেকটো বিভাগৰে কেইজনমান কেইজনমান কেণ্ডিডেটক বা হয়তো হাই স্মাৰ্ক বা কি হিচাপত তেওঁলোকে এই চিষ্টেমটো কৰা আমি জ্ঞাত নহয় প্ৰত্যেকটো বিভাগতে এপইণ্টমেণ্ট কেইজনমান কেইজনমান কেণ্ডিডেটক দিব মিটিঙত দিব চি এম চাৰ থাকিব তেওঁ নিজেই দিব এপইণ্টমেণ্টখন আৰু বাকী যিমান হাজাৰ কে কেণ্ডিডেট থাকিব তেওঁলোকৰ মানে এছ এল পি আৰ বি হওক বা যি অফিচিয়েল ৱেবচাইট থাকে বা মেৰিট লিষ্ট মৰা প্ৰত্যেকটো বিভাগীয় পোষ্টৰ যি ৱেবছাইট থাকে তাত ডাউনলোড কৰিব পৰাকৈ অপশ্যন মুকলি কৰি দিব এ ডি আৰ হ'লে এছ এল আৰ চি বৰ্ডে মুকলি কৰি দিব এপইণ্টমেণ্ট ডাউনলোড কৰিব পৰাকৈ বাকী অসম পুলিচৰ ৰিজাল্টৰ যিমানখিনি কেণ্ডিডেট থাকে তেওঁলোকৰ যদি আমাৰ এছ এল পি আৰ বি ৱেবছাইট যাওঁ সন্ধিয়াৰ ভাগত হয়তো তোমালোকে এপইণ্টমেণ্টখন ধুনীয়াকৈ ডাউনলোড কৰিব পাৰিবা যদি দহ তাৰিখে তোমালোকে এপইণ্টমেণ্টখন ল'বলৈ যোৱা বা নটা দহটা বজাত ধুনীয়াকৈ যাবাই বা মিটিংখন হয়তো দহটা এঘাৰটা বাৰটা এই সময়খিনিত হ'ব সন্ধিয়াৰ ভাগলৈ তোমালোক যেতিয়া উভতি আহিব চাৰিটা বা পাঁচটামান বজাত তোমালোকৰ এছ এল পি আই পি বা প্ৰত্যেকটো ৱেবছাইটত তোমালোকৰ লিংক এক্টিভেট হৈ যাব এপইণ্টমেণ্টখন ধুনীয়াকৈ ডাউনলোড কৰিব পাৰিবা গতিকে সেইটো একেবাৰে চিন্তা কৰিব নালাগে যে ন তাৰিখে ৰিজাল্ট দিলে যে আমি দহ তাৰিখে যাব নোৱাৰিম কিবা এপইণ্টমেণ্টখন আমি নেপাম নেকি নিদিব নেকি তেনেকুৱা নহয় সকলোকে দিব সকলোৱে পাবাই ডাউনলোড কৰিব ধুনীয়াকৈ পাৰিবা অফিচিয়েল ৱেবছাইটৰ জৰিয়তে কিন্তু আমাৰ মেইন ৰিজাল্ট যি অফিচিয়েলিভাৱে পাব্লিছ হ'ব সেইটো মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে ন তাৰিখে বা দহ তাৰিখে কথাখিনি কৈ আছে এদিন আগবাছকৈ কিন্তু তেনেকুৱা নহয় একদম তোমালোকে নিশ্চিন্ত থকা ছেপ্টেম্বৰৰ শেষৰ ফালে ৱেইট কৰা সকলো বিভাগীয় পোষ্টৰ ৰিজাল্ট পাই যাবা সকলো বিভাগে প'ষ্টৰ ৰিজাল্ট পাই যাব ছেপ্টেম্বৰ শেষৰ ফালে আৰু বাকী ইয়াৰ আগৰ নিযুক্তিৰ প্ৰক্ৰিয়াবোৰতো তেনেকুৱাই কয় এপইণ্টমেণ্ট ল'বলৈকে এপইণ্টমেণ্ট ল'বলৈ সকলোকে মাতে আৰু বাকী শেষত গৈ লাষ্টত গৈ মানে ৱেবছাইটত মুকলি কৰি দিয়ে আৰু বহুতেই ভাবে যে আমি তাত গৈ আমাক আমাক দিব চি এম চি আমাক সকলোকে দিব সেই ত্ৰিছ চল্লিছ পঞ্চাছ হাজাৰ কেণ্ডিডেটক এজন এজনকৈ দিয়াটো জানো সম্ভৱ হয় কেতিয়াও সম্ভৱ নহয় গতিকে সেইকাৰণে শেষত গৈ ৱেবছাইটত মুকলি কৰি দিয়ে কিন্তু তাত মাতে তাত যোৱাটো প্ৰয়োজনীয় আৰু যাবই লাগিব সেইটো গ'লে ভাল কাৰণ সেই ড্ৰিম বা সেই সময়খিনি লাইফত আৰু কেতিয়াও নাপায় কেতিয়াও দুনাই ঘূৰি নাহে গতিকে তালৈ যোৱাটো নিশ্চয় ভাল ইমান এখন ভাল মিটিঙত অংশগ্ৰহণ কৰাটো খুব বেছি ভাল আৰু তেনেকুৱা এটা সময়নো কাৰ আহে যিসকলে চিলেকশ্যন পায় তেওঁলোকৰে আহে গতিকে তেওঁলোকে যদি নাযায় গতিকে নিশ্চয় বেয়া হ'ব গতিকে যাব দহ তাৰিখে আৰু অফিচিয়েলভাৱে ৰিজাল্ট আহিব খুব সোনকালে আৰু বাকী ৱেবছাইটৰ জৰিয়তে তোমালোকে পাই যাব এইখিনি চিন্তা কৰিব নালাগে খালী এনেকুৱা ধৰণৰ আৰু বিশেষ আৰু কিবা নিউ আপডেট বা কিবা অফিচিয়েলিভাৱে আকৌ যদি ডেট মেনচন কৰে নিশ্চয় আকৌ জনাব চেষ্টা কৰিম আৰু তোমালোকে নিশ্চয় গম পাইছে অফিচিয়েলিভাৱে সকলোখিনি মুকলি কৰিব ছেপ্টেম্বৰ শেষৰ ফালে সকলোখিনি তোমালোকে পাই যোৱা একদম চিন্তা কৰিব নালাগে বহুত কেণ্ডিডেটে কৈ আছে যে দাদা যাব পাৰিম যাব নোৱাৰিম দূৰৰ কেণ্ডিডেটখিনি আহিব নোৱাৰিব সেইবিলাক কথা একেবাৰে চিন্তা নকৰিবা ন তাৰিখে ৰিজাল্ট তোমালোকৰ হয়তো কেতিয়াও নোপোৱা কাৰণ আগতেই পাবা ছেপ্টেম্বৰ শেষৰ ফালে পাবা দহ তাৰিখে ধুনীয়াকৈ যাব পাৰিবা এইটো একদম চিন্তামুক্ত থকা বাকী ভিতৰত ইমানখিনিয়ে কথা আছিল দুই এটা কথা বহুত ভয় খাই আছিল কেণ্ডেলখিনিয়ে কি হিচাপত পাম নেপাম বা নেপাম নেকি দহ তাৰিখে নগৰে তেনেকুৱা নহয় বাৰম্বাৰ কৈছোঁ তোমালোকে অনলাইনত থৈ দি ধুনীয়াকৈ ডাউনলোড কৰিব পাৰিবা বাকী নতুন আকৌ ৰিয়েল আপডেট আহিবই সেইখিনি কথাটো তোমালোকে গম পাবাই আপডেট আহি থাকিব এতিয়া মাজত আৰু দুটা মাহ আছে দুটা মাহত যথেষ্টখিনি তোমালোকে নতুন নতুন কথা গম পাবা ৰিজাল্টত ডেট নতুন নতুন আহি থাকিব গোটেইখিনি কথা গম পাই থাকিব অফিচিয়েলি ভাবি সকলোবিলাক ন'টিছ আহিয়ে থাকিব মুঠতে গম পায়েই থাকিবা ৰিজাল্ট পাবাই ৱেবছাইটৰ জৰিয়তে পাবা সকলোখিনি কথা গম পাবা আৰু দুটা মাহ আছে ৱেইট কৰা একদম পূৰা পাই যাবা আৰু বিশেষ বিশেষ এতিয়া আৰু একো নকওঁ যিহেতু সকলোৱে মেৰিটত নামটো আহক তাৰে কামনা কৰিছোঁ ধন্যবাদ